বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু মোৰো ভাল। যিহেতু বিহুৰ বতৰ, গতিকে চবৰে মন প্ৰাণ বহুত ভাল হৈ আছে। আৰু আজি 2 তাৰিখ, আজি আমাৰ ইয়াত উনবাৰ বাৰু 1 তাৰিখে খোৱা হয়, এইবাৰ 2 তাৰিখে আমাৰ মুঠৰ গড়ত ৰাজহুৱাভাৱে এটা খানা খোৱা যায়। আৰু আজিও সেই খানাটো আজি পাতিছে। গতিকে গোটেইখিনি মিলি আৰু লগ লাগি গাঁৱৰ যিখিনি মানুহ আছে সেইখিনি লগ লাগি, আৰু গাঁৱৰ ল'ৰাবোৰ যিহেতু বাহিৰত থাকে, বিহু বুলি আহে, সিহঁতো এসাঁজ খাব পাৰে, আমিও পাৰোঁ, গতিকে বহুত ভাল লাগে এই দিনটো। গতিকে আজি আমি যাম তাতে, ক'ত খানা খাম আৰু কি কৰিম সকলোবোৰ এই ভিডিঅ'টিৰ জৰিয়তে মই দেখুৱাই আছোঁ। আৰু মোৰ মাতটো একদম ভাঙি আছে বেমাৰ হোৱাৰ বাবে। গতিকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। যিমানখিনি পাৰোঁ এই ভিডিঅ'টিৰ জৰিয়তে মই দেখুৱাই আছোঁ। গতিকে ব'লক ভিডিঅ'টি আৰম্ভ কৰোঁ। এইটো চাওক, স্কুলৰ পৰা আহি আছে আমন জামনকে, জানো আকৌ খাব আহিব নাই, দেখিছিলে নাই এইটো। আৰু আমি আহিছোঁ এতিয়া, খানা খাব ওলাই আহিছোঁ, মা তাৰপিছত ভণ্টি আৰু গোটেইকেইটা আহিছোঁ। ব'লকচোন যাওঁ, আমি কিদৰে এই মানে আজিৰ দিনটো কটাওঁ আৰু কেনেকুৱা লাগে আপোনালোকক দেখুৱাই আছোঁ। আৰু আমি এই দিনটোৰ কাৰণে বহুত আগ্ৰহেৰে বাট চাই থাকোঁ। মাঘৰ মাহটো আহিলে এই দিনটো বেছিকৈ ভাল লাগে, বেছি আৰু উৰুকাতকৈও এইটো মুহূৰ্ত বেছি ভাল লাগে। গতিকে ব'লক যাওঁ, তাত গৈ দেখুৱাই আছোঁ। এইখন পথাৰতে আমি প্ৰত্যেক বছৰে খানা খাওঁ আৰু এইবাৰো ব্যতিক্ৰমী নহয়, এইখনতে হৈছে। কিন্তু চাওকচোন গোটেইখিনি মানুহ, বাকী আধা মানুহ বহিছে খাব আৰু এতিয়া আমিও গৈ খাম। বহুত ভাল লাগে এই দিনটো, গতিকে আমি এইটো বহুত এনজয় কৰোঁ আৰু। অলপমান নাই দেখছি না গোটা খাইছি, অলপো নাই আৰু আমাৰ কাহিত চব কিমান আছে, তাই যে দুবেল লৈছে কিন্তু তাইৰ কাহিত অলপো নাই। এইজন এইজনী এইজনী মই তাৰ পৰা আহি অলপমান ৰেষ্ট ল'লোঁ আৰু ৰেষ্ট লৈ এতিয়া এঠাইলৈ যাম। আৰু ক'ত যাম আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টি চাই থাকিব গম পাব। বহঁতৰ লগত যাম এঠাইলৈ বিহু বুলি, গতিকে ভিডিঅ'টো তাত মই আৰু আৰম্ভ কৰিম, গতিকে চাই থাকিব ভিডিঅ'টো। তাতে ময়ো গৈ আছোঁ বহি, আৰু গাড়ীখনত মিউজিক বাজি আছিল, কপিৰাইট লাগিব বুলি মই চাউণ্ডটো নোহোৱা কৰি দিছোঁ। গৈ পাম আৰু বেছি দেৰি নাই। হিয়ার বাহির ঘরে আনা খুরেরে দিয়ানা প্রেরণা, হিয়ারে খাবতির আনা প্রেম রোজুত বাখনা। আমি আহি পালোঁ আৰু এতিয়া চাহ দিছে, চাহটো খাই লওঁ, বেছি দেৰি নকৰোঁ। বৰ খুৰাহঁতৰ ঘৰত আহিছিলোঁ, ভালেই লাগিছে আহি, চাহটো খাই ঘৰত যাম আৰু ঘৰত যাই কি দেখুৱাব পাৰোঁ দেখুৱাই আছোঁ। মই এইমাত্ৰ ঘৰ আহি পালোঁ আৰু তাতে বহুতখিনি মানুহ আছিল, বিহু যেতিয়া বিহু আৰু বিহুৰ বতৰততো জানেই চবৰে ঘৰত বহুত মানুহ থাকে, সেইবাবে মই তাতে বেছি ভিডিঅ' কৰা নাই আৰু যিখিনি কৰিছোঁ সেইখিনি দেখুৱাইছোঁ আপোনালোকক, একোৱেই দেখুওৱা নাই। কিন্তু হ'লেও কিবা মোৰ লাজ লাগে সেইবাবে কৰা নাই। এতিয়া ঘৰ আহি পালোঁ আৰু 9টামানেই বাজিল ঘৰ আহি পাওঁতে, গতিকে চাই থাকিব ভিডিঅ'টো। যদি মানে কি আৰু ভিডিঅ' কৰোঁ তেতিয়াহ'লে কণ্টিনিউ যদি কৰোঁ দেখুৱাই থাকিম, আৰু যদি নকৰোঁ তেতিয়াহ'লে কালিলৈ ব্লগটো মই আৰু ষ্টাৰ্ট কৰি দিম। গতিকে এতিয়া ৰাখিছোঁ, কাপোৰ কানি চেঞ্জ কৰি লওঁ আৰু কিবা দিনটো যিহেতু মানে এনেকৈ আছোঁ অ'ত যাই অলপমান ৰেষ্ট লৈ লওঁ, তাৰপিছত দেখুৱাই আছোঁ। ধৰ ধৰ
এক মানে যেতিয়া ভিডিওটো দেখুৱা তেতিয়া খাই থাকে দেখিছেনে পুরা একদম পুরা খাই আছে বেলেগ কাম নাই খোৱা আৰু খুই থাকা আর বেলেগ মই খাব পাৰিম মতে তো আলু কথাখিনি খা আকৌ নিলবি এ সব খা লিবা দেখিছিনে আৰু আহি কাপোৰখিনি চেঞ্জ কৰি কাম অলপ আছিল সেইখিনি ভাত খাব লৈছোঁ এয়া ভাত খাব লৈছোঁ মাছ ভাজি আছে আৰু মাছৰ পেটটো ভাজি আছে আৰু খাৰ দালি আছিল মাটিমাহৰ দালি মই নাখাওঁ যিহেতু কাহ হৈ আছে কিন্তু মাছটো খাইছোঁ মাছটো নাখাওঁকে নাই খাইছোঁ আৰু এনেকৈ চৌকাৰ কাষত বহি কোনে কোনে ভাত খায় ঠাণ্ডা দিনত জনাবচোন মই যেতিয়াৰ পৰা ঠাণ্ডা দিন পৰিছে এই চৌকাটোৰ কাষত বহি সদায় ভাত খাওঁ সৰুৰ পৰা স্বভাৱটো এতিয়াও আছে ভাত পানী খাই ল'লোঁ আৰু ভাত খাই উঠি অলপ অলপ সদায় আমি জুই ফুৱাওঁ আৰু এইও ভাত পানী খাইছি এইমাত্ৰ খাই মানে আহি মোৰ কাষত বহি আছে তাইও জুই ফুৱাই আছে আৰু যিহেতু বা মেট্ৰিক দিব অলপ পঢ়িবও লাগে কেতিয়াবা কেতিয়াবা পঢ়ে আৰু কেতিয়াবা নপঢ়ে আজি বা কি কৰে নাজানো তাতে জুই ফুৱাই আছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেছি ভিডিঅ' কৰা নাই ব্লগ এটা দিবৰ মন গ'ল সেইবাবে দিলোঁ যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লেতো লাইক এটা দিবই আৰু এটা কমেণ্ট কৰি জনাই দিব দে বাই বাই